আপোনালোকক স্বাগতম জনাইছোঁ সঞ্জীৱ কুলি ব্লগ ইউটিউব চেনেললৈ। আজি আপোনালোকৰ কাৰণে মই অন্য এটা খবৰলৈ আহিছোঁ। ব্লগ ফলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি শিক্ষা বিভাগে ইতিমধ্যে ঘোষণা কৰিছে, তাৰ নটিফিকেশ্যন পাবা যে 2020 চনৰ পৰিৱেশলৈকে ঘূৰি যাবৰ কাৰণে স্কুল কলেজসমূহক নিৰ্দেশ দিয়া হৈছে, যে কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাই। 100% ল'ৰা ছোৱালীয়ে স্কুলত যাব, ল'ৰা ছোৱালীয়ে ক্লাছ কৰিব, মাস্ক পিন্ধিব, চেনিটাইজ কৰিব, ভেকচিন ল'ব। এই তিনিটাক বাদ দি কোনো ৰেষ্ট্ৰিকশ্যন নাথাকে। ওৰে ৰাতি খোলা থাকিব, যিধৰণে খোলা থাকে পৌৰ নিগমৰ নিয়ম মতে, যি আছে যিধৰণে থাকে। মুঠতে যেনেকুৱা অসমখন 2020 চনত আছিল তেনেকুৱা পৰ্যায়লৈকে অহাকালিৰ পৰা আমি ঘূৰি যাম। ৰেলৱে ষ্টেচন, এয়াৰপৰ্ট চবতে টেষ্টিং প্ৰত্যাহাৰ কৰা হৈছে। মেডিকেল কলেজ হস্পিটেলত গ'লেও কোনো পেচেণ্টে ক'ভিড টেষ্ট কৰি যাব নালাগে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰো ক'ভিড স্ক্ৰিনিং চেণ্টাৰটো উঠাই দিয়া হৈছে। আজি শিক্ষা বিভাগে ইতিমধ্যে ঘোষণা কৰিছে, তাৰ নটিফিকেশ্যন পাবা যে 2020 চনৰ পৰিৱেশলৈকে ঘূৰি যাবৰ কাৰণে স্কুল কলেজসমূহক নিৰ্দেশ দিয়া হৈছে, যে কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাই। 100% ল'ৰা ছোৱালীয়ে স্কুলত যাব, ল'ৰা ছোৱালীয়ে ক্লাছ কৰিব, মাস্ক পিন্ধিব, চেনিটাইজ কৰিব, ভেকচিন ল'ব। এই তিনিটাক বাদ দি কোনো ৰেষ্ট্ৰিকশ্যন নাথাকে। ওৰে ৰাতি খোলা থাকিব, যিধৰণে খোলা থাকে পৌৰ নিগমৰ নিয়ম মতে, যি আছে যিধৰণে থাকে। মুঠতে যেনেকুৱা অসমখন 2020 চনত আছিল তেনেকুৱা পৰ্যায়লৈকে অহাকালিৰ পৰা আমি ঘূৰি যাম। ৰেলৱে ষ্টেচন, এয়াৰপৰ্ট চবতে টেষ্টিং প্ৰত্যাহাৰ কৰা হৈছে। মেডিকেল কলেজ হস্পিটেলত গ'লেও কোনো পেচেণ্টে ক'ভিড টেষ্ট কৰি যাব নালাগে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰো ক'ভিড স্ক্ৰিনিং চেণ্টাৰটো উঠাই দিয়া হৈছে।